সংখ্যক অধিবেশনৰ যি এক নামঘৰ, এই নামঘৰ আজি লাইভটা স্থাপন কৰা হৈছে আৰু এই দৃশ্য আপোনালোকক দেখুৱাই আছোঁ। এই দৃশ্য সকলোৱে চাওক আৰু ইয়াত এয়া উপস্থিত আছে চেনেল আৰু এয়া ভকত বৈষ্ণৱসকল থাকিবৰ কাৰণে এয়া সকলো নিজাববীয়াকৈ শিবিৰ নিৰ্মাণ কাৰ্যত ব্যস্ত হৈ আছে। সকলোৱে দেখিছে এয়া শিবিৰ নিৰ্মাণৰ কাম কাজ চলি আছে। এয়া সকলোৱে দেখিছে প্ৰস্তুতি, এয়া শিবিৰ নিৰ্মাণ হৈ আছে। অতিথি ভকত বৈষ্ণৱ আহি ইয়াতে থাকিবৰ কাৰণে শিবিৰ নিৰ্মাণ হৈ আছে আৰু এয়া আইসকলে নৰা কাটি আছে। আজি এইখন পথাৰত 500-700 আইবাব সমস্ত গোট খাইছে প্ৰস্তুতিৰ কাৰণে। মাত্ৰ এই কোনোবাই নৰা কাটিছে, কোনোবাই বনোৱা মেলাত আহিছে, কোনোবাই কাম কাজ কৰাত আহিছে আৰু তাতে আজি বিশেষভাৱে যি নামঘৰ, সেই নামঘৰ ভাগৰ নাইখুটা স্থাপন কৰা হৈছে আৰু এয়া হৈছে নামঘৰৰ যি এক পবিত্ৰ নামঘৰ আৰু সেই নামঘৰ নিৰ্মাণৰ বাবে সকলো বাবুৱে সমস্তে এয়া নিৰ্মাণ কাৰ্যত সকলো ব্যস্ততা হৈ আছে। এয়া সকলোকে আমি দেখুৱাই আছোঁ এই কাৰ্যভাগ কেনেদৰে সম্পন্ন কৰাব আৰু কেনেদৰে নামঘৰ ভাগ বনাবৰ বাবে সকলোৱে প্ৰস্তুতি চলাই আছে। বসন্ত কৰিলে বন্ধ যাব নে?